আপোনালোক সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো কিহৰ ওপৰত হ'ব গৈ আছে সেইটো আপোনালোকে থাম্ডেল দেখি গম পাইছে যিহেতু বিহু বতৰ সেয়েহে ভাবিলোঁ আজি লিভিং ৰুমটো অলপ বিহু ভাইভছ দিওঁ বুলি সেয়েহে মই অকণমান চিম্পুলকৈ আজি ঘৰখন সজাইছোঁ মই যোৱাবাৰো সজাইছিলোঁ বাট যোৱাবাৰ যিদৰে সজাইছিলোঁ এইবাৰ অকণমান বেলেগ কৰিছোঁ চ' আপোনালোকে মোৰ আগৰ ভিডিঅ'ত গৈ চাব পাৰিব মই যোৱাবাৰ কিদৰে সজাইছোঁ এয়া দেখিছেনে শৰাইখনত মই এখন চিম্পুল গামোচা দিছোঁ আৰু বাকী শৰাইকেইখন মই খালিকৈ ৰাখিছোঁ তাত বিশেষ একো কৰা নাই আৰু এটা ইয়াত মিউজিক ছিষ্টেম আছিলে মিউজিক ছিষ্টেম দুটাৰ ওপৰত মই এইবাৰ এখনেই গামোচা দিছোঁ যোৱাবাৰ মই এনেকৈ দুখন মানে পাৰি পাৰি দিছিলোঁ কিন্তু এবাৰ দেখিলোঁ এখন গামোচা এনেকৈ দিওঁতে ভাল লাগিছে চ' মই এনেকৈ দিলোঁ আৰু ডাইনিংখনত এইবাৰ মই সজাবৰ কাৰণে জাগৰণৰ পৰা এনেকৈ সৰু সৰু জাপি আনিছিলোঁ আৰু এই যে দেখিছোঁ ঢোল পেঁপা এইটো তাত মোৰ দেখি বহুত ভাল লাগিছিলে তাত আৰু ডাঙৰ ডাঙৰ আছিলে বাট মোৰ সৰুটোৱে অলপ ভাল লাগিলে সেয়েহে এনেকৈ আনিলোঁ আৰু এই শৰাইখন আগৰ ঘৰৰে হয় ইয়াত মই এটা জাপি দি পিনে এটা ধুনীয়া লুক ক্ৰিয়েট কৰিছোঁ চ' আপোনালোকে কেনেকুৱা লাগিছে এই লুক্সটো মোক প্লিজ কমেণ্ট কৰি জনাব আৰু এয়া যে দেখিছে কুশন কভাৰকেইটা এইকেইটা কিন্তু মই কুশন কভাৰ চিলোৱা নাই দেই যিহেতু বিহু গোটৰতে লগোৱা হ'ব কুচনকেইটা সেয়েহে কি কৰিছোঁ মই গাৰুকেইটাৰ ওপৰত গামোচা সেনেকৈ দি চাৰিওফালে চাৰিটা চিলাই মাৰি দিছোঁ বছ এয়াই মোৰ লিভিং রুম ডেকোরেশন আর আছে পুরো ফাইনাল লুকটো